নমস্কাৰ আছাম লাইভ ষ্টুডিঅ' চেনেললৈ সবকে স্বাগতম জনাইছোঁ আজি আমাৰ মাজত উপস্থিত আছে আমাৰ জনপ্ৰিয় সমাজসেৱক শ্ৰী মোহন তী ছাৰ ত' তেখেতৰ ওচৰত আমি আহিছোঁ আজি তেখেতৰ লগত মতামত কিছুমান আমি জানিম আৰু কিছুমান জানিবলগীয়া কথা আমি দাদাৰ পৰা আমি শিকিম ত' দাদা পোনপ্ৰথমতে নমস্কাৰ নমস্কাৰ আছাম লাইভ ষ্টুডিঅ' চেনেলৰসমূহ কৰ্মকৰ্তা উদ্যোক্তা আৰু স্বত্বাধিকাৰীলৈ নমস্কাৰ জনাইছোঁ আৰু চেনেলটো দীৰ্ঘ ত' দাদা আজি আমি আপোনাৰ ওচৰত আহিলোঁ আপুনি যিহেতু আমি সবেই যিহেতু পৰিচিত যিহেতু দাদাৰ আজি অসমত মানে বিভিন্ন প্ৰান্তত মানে সবেই চিনি পায় দাদাকে তো আজি দাদাক এইটোৱে ক'ব বিচাৰোঁ দাদা আজি আপোনাৰ সমাজৰ প্ৰতি কিমান এনে কিমান দিন হৈছে আপোনাৰ সমাজৰ প্ৰতি কাম কৰি মানে আহি মই সমাজৰ প্ৰতি জড়িত বুলি ক'লে মই নাইণ্টি চেভেন একৈছ ফেব্ৰুৱাৰী নাইণ্টি চেভেন একৈছ ফেব্ৰুৱাৰীতে তেতিয়া প্ৰায় আজি পঁচিছ বছৰ পাৰ হ'ল পঁচিছ বছৰ পাৰ হ'ল মানে নাইণ্টি চেভেন একৈছ ফেব্ৰুৱাৰী যেতিয়া আৰ্চাৰ গল্ডেন জুবলি হৈছিলে তেতিয়া মই সৰু আছিলোঁ আৰু তেতিয়া মোক চাইকেলত উঠায় মানে প্ৰথম দিনাৰ মানে নাইণ্টি চেভেনৰ একৈছ ফেব্ৰুৱাৰীৰ দিনা মোক চাইকেলত উঠায় যেতিয়া ডিচেম্বৰ সাত মানে সাতাইছ আঠাইছ ডিচেম্বৰত ইয়াত গ'ল্ডেন জুবলি হৈছিলে পঁচিছ মানে পঞ্চাছ বছৰীয়া যিটো গ'ল্ডেন জুবলি ঢেকীয়া জুলিৰ মিঠা মত হৈছিলে তাৰপিছত মোক তাত কিবা এটা বিতৰ্ক হ'ল আৰু সেই বিতৰ্কৰ পিছতে দুই মাহমান পিছতে মোক তাত জড়িত কৰাবৰ কাৰণে শ্ৰদ্ধাৰ সেইটো সময়ৰ সভাপতি ভপেন বাৰহৈ আৰু দেৱদত্ত তা তি নাগৰীয়া গুৱাহাটী চিটি কমিটিৰ সেইটো সময়টো প্ৰেছিডেণ্ট তেখেতে কামাখ্যা দাৰ লগত আছিলে আৰু তেখেতেসকলে আহি মোক ঘৰত চাইকেলত উঠাই লৈ আৰ্টছাৰ পোনপ্ৰথম মজিয়া ঢেকাজিৰ হনুমান মন্দিৰত লৈ গৈছিলে আৰু শেষৰ ফালে বহি সিদিনা প্ৰথম মানে সমাজসেৱা বা ছাত্ৰ সংগঠনৰ লগত জড়িত হওঁ ধন্যবাদ ত' দাদা আৰু এটা মই কথা জানিব বিচাৰোঁ ত' যিহেতু আপুনি এতিয়া বৰ্তমানটো কাৰ্য কেন্দ্ৰীয় কাৰ্যনিৰ্বাহত যিহেতু আপুনি সমাজ সেৱা কৰি আছে ত' ইয়াৰ আগত আপুনি মানে সমাজৰ প্ৰতি মানে কোনখিনি দায়িত্বত আৰু ক'ত মানে আছিলে আপুনি পোনপ্ৰথমে যদি ক'ব যাওঁ মই প্ৰাথমিক গোটৰ পৰাই আহিছোঁ মই প্ৰাথমিক গোটত মই হুগৰাজুলি বুলি আগত আছিলে ছাবব্ৰাঞ্চ বুলি তাতে প্ৰথমে জড়িত হওঁ তাত জড়িত হোৱাৰ পিছত তাত থাকিলোঁ তাৰপিছত মই ঢেকাজুলী শাখালৈ আহিলোঁ ঢেকাজুলী শাখাত মই কার্যনির্বাহক হিসাবে আছো সাহিত্য সম্পাদক হিসাবে আছো সাংগঠনিক সম্পাদক হিসাবেও কার্যকাল পার করেছো সম্পাদকও হয়েছো সভাপতিও হয়েছো আর তার পরবর্তী সময় মই কেন্দ্রীয় সমিতির এজন প্রতিনিধি হয়ে ওলাই আছো তো দাদা এনে সমাজের প্রতি যেহেতু আপুনি ইমান বছরে মানে কাম করে আহিছে তো সমাজের প্রতি কাম করে আপনার কেন লাগেছে কেনকা লাগেছে মানে আপনাদের ভাবক যে সমাজ সংগঠক হিসাবে ইমান দিনে মোৰ বহুতো অফাৰ আছে মোৰ মোৰ জীৱনত মোৰ সেইবিলাক ক'বলৈ গ'লে যে ঢেৰ ডাঙৰ হ'ব মোক ইমান অফাৰ আছে যে ৰাজনৈতিকভাৱে বিশেষকৈ ৰাজনৈতিকভাৱে মোক বহুতবাৰ অফাৰ জিলা পৰিষদৰ টিকেট অফাৰ কৰিছে মোক জাতীয় কংগ্ৰেছ দলে ঢেকাজিৰি সমষ্টিৰ বিধানসভাৰ কাৰণে অফাৰ কৰিছে কিন্তু মই সেইবিলাকৰ প্ৰতি লালায়াস নাই বা হাবিয়াস নাই মোৰ কথা হ'ল কি পৰিকল্পিতভাৱে যি জনগোষ্ঠী আমাৰ চাহ শ্ৰমিকৰ সমস্যা গাঁৱৰ সমস্যা বা বৃহৎ অসমীয়া জাতিৰ যি সমস্যা মই চাইছোঁ যে ইয়াত থাকি ইয়াত ধুনীয়াকৈ মানে নিজৰ যিখিনি কথা বা যিখিনি আৱেগ বা আমি অসমীয়া ৰাইজৰ বা চাহ শ্ৰমিকৰ যি আৱেগ সেই কথাখিনি আমি উত্থাপন কৰিবলৈ সুবিধা পাওঁ আৰু ইয়াত উত্থাপন কৰাৰ ক্ষেত্ৰত আজিলৈকে কোনোদিন কৃপনালী কৰা নাই আৰু নকৰি এতিয়া চাব আপুনি মই ইমান অফাৰ উপলব্ধি ৰাজনীতিত যেনেকুৱা ধৰণৰ আশা কৰো আমি যেনেকুৱা ৰাজনেতাসকলৰ পৰা আশা কৰিছো তে সেইবিলাক বস্তু মানে আমি এতিয়াও পোৱা নাই এতিয়াও চাইছো বিভিন্ন সমস্যাত মানুহে ভুগি আছে আজি আপোনালোকে অসমৰ চাহ টু কয়লা বা বনজ সম্পদ এইবিলাক চব অসমৰ তাৰমানে এনেকুৱা সম্পদ এই সম্পদকেইটা কিন্তু ভাৰত চৰকাৰৰ দ্বাৰা সেইবিলাক ৰাষ্ট্ৰীয় সম্পদ কিন্তু যেতিয়াই অসমৰ যিবিলাক সমস্যা আহে আজি ঢেৰ সমস্যা আছে আজি বানপানীৰ সমস্যা আছে আজি নিবনুৱা সমস্যা আছে আজি বনজ সম্পদৰ যিবিলাক সমস্যা আছে গছ বন কাটি শেষেই কৰিবলগা হৈছে আজি আজি বাগিচা উচ্ছেদ কৰা হৈ আছে বিহু ইমান লাখ লাখ আজি চাহ শ্ৰমিক আছে তাৰ ভিতৰতে আপোনালোকে ৰিচেণ্টলি কেতিয়াবা এন আৰ এলৰ নামত কেতিয়াবা অ' এন জি চি ৰ নামত কেতিয়াবা মানে এয়াৰপ'ৰ্টৰ নামত কোনো মানে অথরিটি নথক বা কোনো প্রি প্লেন নথকাকে মানুখিনিক উচ্ছেদ করা হয়ে আছে আর এইবিল লৈ পেলাই তার মানে আসল কি হল মোর মনত মানে ঢের ভাবি কাবিবল বাধ্য হয়েছো হয়তো আগন্তুক দিনত মূল গন্তব্যস্থান কত হব কব পৰা নাই কিন্তু এটা কথা কি মানে কিন্তু হয়তো এতিয়া ছাত্র সমাজত আসু বা সমাজের নিজৰ নিজস্ব সমাজতো আসু আজি আপনাদের চাব মানে যেহেতু এজন উড়িয়া লড়া হিসাবে উড়িয়া লড়া হিসাবে এতিয়া ওড়িয়া মহাসভার মই কেন্দ্রীয় সমিতির সহকারী সম্পাদক তাত থাকিও আমার নিজস্ব সেবা করবলে যত্ন করেছো আজি আটসাত থাকি চা জনগোষ্ঠীর বৃহৎ জাতির এক অংশস্বরূপ হয়ে পেলায় বৃহৎ জাতির ক্ষেত্র তো মাত মাতিবল এন আপনাদের এনআরসির কথা আপোনালোকে কি কয় যে যাক সিক্স ক্লজর কথা কয়নন্দ দক বা যিবিলাক আমাৰ দৈনন্দিন সমস্যা আছে সেই সমস্যাসমূহৰ ওপৰত কিন্তু সদায় মাত মাতি আহিছোঁ কিন্তু ইয়াৰ পৰা যিটো সুফল পাব লাগে এই সুফলটো কিন্তু পোৱা নাই আৰু তাৰ বাবে ভাবিছোঁ যে হয়তো সময়ৰ আহ্বানে যদি কৰে হয়তো তেতিয়া পিছৰ সময়ত আজিৰ পৰা চাৰি পাঁচ বছৰ পিছত হয়তো বেলেগ এটা মঞ্চত যাব লাগিব পাৰে কিন্তু সেইটো এতিয়াও সিদ্ধান্ত লোৱা নাই সেইটো ৰাইজৰ ওপৰতে নিৰ্ভৰ কৰিব তো দাদা আজি যিহেতু সমাজসেৱাৰ বাহিৰে আপুনি এনেই আপুনি ব্যক্তিগত জীৱনত আৰু মানে কি কৰে মই কি সমাজ সেৱাটোকতো মোৰ জীৱনত লক্ষ্যই কৰি লৈছোঁ আৰু যিমান দিন জীয়াই থাকোঁ শৰীৰত শক্তিটো থাকিব মই সংসাৰিকে সিজি মই এতিয়া বিয়াও পাতিছোঁ কিন্তু নিজৰ সংসাৰটোকো কম সময় দিওঁ সমাজসেৱাৰ কাৰণে কিন্তু কেতিয়াবা চখৰ কাৰণে কেতিয়াবা খেলোঁ কেতিয়াবা জ্ঞান চান গাওঁ অকলে অকলে গান গাওঁ আৰু কৰিব কোনোবা যদি গায়ক চায়কে মাতি দি অলপ পিছফালে গৈ অলপ গুণগুণাই দিওঁ আৰু কেতিয়াবা বাথৰুম চাউথৰুমতো ঘৰতে গাই থাকোঁ আৰু তে সেইটোৱে কৰোঁ আৰু বেলেগ একো মই জানাত দাদা এজন মানে গানো গায় তো গান আমাক এখন গান গাই শুনাই দিলে বেছি ভাল হ'ল হয় যিহেতু মই প্ৰগ্ৰামৰ কিছুমান প্ৰগ্ৰামত দাদাক চাইছোঁ মানে গান কিছুমান গাই ভাল লাগে দাদাকো তো মই ভাবোঁ দাদা আমাৰ যিহেতু আমাৰ ভিউৰচবোৰ চবেই চাই আছে ত' আমাৰ ভিউৰচৰ কাৰণে এখন গান শুনাই গুণগুণাই দিলে ভাল হ'ল হয় নেকি প্ৰথমে মই এতিয়া অসমৰ যিহেতু হওঁ প্ৰথমে অসমৰ যিটো একদম ফক ভিতরে তো মানে অল্প ট্রেজেডি অংল লড়া হল ট্রেজেডি টাইপের একটা গান বলে যত্ন করি মর বিনন্দিনী রে তুই ছাড়ে নাই যাবি মকে এই জীবনে মর রে তুই ছাড়ে নাই যাবি মকে এই জীবনে। তুই মোর জীবনে একটা সাহারা তুই ছাড়ি গেলে আমি হব বেসাহারা এই জীবনে তোকে পায়ছি আমি এই জীবনে তোকে পায়েছি আমি কিভাবে ভুলাব তোর মনের কথা কিভাবে ভুলাবো তোর মনের কথা ধন্যবাদ আৰু এটা অল্প কলেজ লাইফত মানে গাই আসলে খুব মানে দু এটাত গাই আসলে এটু অল্প মনত পড়েছে এই কারণে গাই দিব বলছে শুন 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 শুনলে নাই শুনব মই মোর সময় নাখে দেখলে ন নাই দেখব মোর মোর সময় নাখে খে শুন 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 দিল কের বাত বল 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 তোর দিল কের বাত বলম বলম কাহ না ভেট নেহি পাও না আইজ ভেট পালো মই বহু দিন কের বাত এগরি শুন লে নাই শুনব মই মোর সময় নাখে খে ধন্যবাদ ধন্যবাদ থাকিল দাদালয় যেহেতু আমার ইমান ধুনিয়াকে গান মানে গান গাই আমাক শুনাই দিলে তো যিহেতু আমাৰ ভিউৰ শুনিছে তো নিশ্চয় ভাল লাগিছে তো দাদা যিহেতু আমাৰ পোনপটীয়া এখন আমাৰ আৰু মানে মোৰ পাৰ্চনেলি আৰু কেশ্যন যিহেতু আপুনি বিভিন্ন ঠাইত যিহেতু সমাজৰ প্ৰতি কাম কৰি আছে তোক সমাজৰ প্ৰতি কাম কৰোঁতে এনেই আপুনি অসমৰ বাহিৰে এনেই কিমান ঠাই এনেই ফুৰিছে মই অসমৰ বাহিৰে বুলি ক'লে মই কৰম বিশেষকৈ যিটো আমাৰ কৰম পৰৱ কৰম পৰৱ এই কৰম পৰৱৰ কাৰণে মোক অসমৰ পৰা প্ৰতিনিধি হিচাপে মোক ঝাৰখণ্ডত পঠাইছিলে মই ঝাৰখণ্ডত মই তাত প্ৰগ্ৰাম কৰিছোঁ অসমৰ যি কৰম পৰম্পৰা আচলতে শুক্লা একাদশী যেতিয়া আমাৰ ই হয় ভাদ্রমাহর ফুকুলাকে দেখি পরে আমার করম পরবর্তী হয় আর আমি গোটেই করো কিন্তু মই এটা মেরাকাল বস্তু চালো ঝাড়খন্ডত যেতিয়া গেছিল ঝাৰখণ্ডত গিয়ে চাইছো তাত গোটেই ঝাড়খণ্ডত এটা তারিখতে করম হয় মানে দুৰ্গা পূজা যেনেকুৱা এটা ফিক্স তাৰিখ থাকো ঝাৰখণ্ডত চাইছো ফিক্স তাৰিখ কিন্তু অসমত আমি নিজৰ ইচ্ছা অনুযায়ী সেই তাৰিখ কেইটা বনাই লওঁ আমি কেতিয়াও পাতো আমাৰ ঠিক নাই মানে একাদশীটো পিছৰ কথা নিজৰ দশী কেতিয়া যেতিয়াই পইচা হয় আমি তেতিয়া পাতো ত' সেইটো এটা চাইছিলো তাৰপিছত আৰু জনজাতিকৰণৰ যি সমস্যা আছে আমাৰ সেই জনজাতি সময় সমস্যাৰ কাৰণে মই দিল্লীত বহুতবাৰ গৈছো ভাৰত চৰকাৰৰ লগত বহিছো শিশুভাগ্য হৈছে প্ৰতিনিধি কৰিব পাৰিছো কিন্তু ধৰক তেনেকুৱা সফলটো এতিয়ালৈকে হোৱা নাই আজি ছয়ত্ৰিছটা জাতি জনগোষ্ঠীকে আজি মৰ্যাদা এটা দিয়াৰ কথা চলিছে কিন্তু কিমান ধৰ সফল হ'ব সেইটো বাৰু সময় তাৰ মূল্যাংকন কৰিব আৰু ঠিক কাশ্মীৰতো গৈছোঁ জম্মু কাশ্মীৰত থাকিছোঁ মানে সামাজিক কাম কৰিছোঁ উৰিষ্যাটো মই গৈছোঁ উৰিষ্যাতে যিহেতু কন্দমাল ডিষ্ট্ৰিকেই হওক বা আমাৰ ইয়ে হওক মানে ভূৱনেশ্বৰে হওক কটক হওক ৰায়পুৰ হওক ৰায়পুৰত মই সমাজৰ হৈ পেলাই প্ৰতিনিধি কৰিছোঁ কেন্দ্ৰীয় সমিতিৰ তৰফৰ পৰা আৰু ৰিচেণ্টলি এতিয়া আকৌ অল আসাম নহয় অল ইণ্ডিয়া লেভেলত যিটো উৰিয়াৰ কনফাৰেন্স আছে ছত্তিশগড়ত ক্ষমা কৰিব ৰায়পুৰত এই ৰায়পুৰতো এতিয়া অসমৰ পৰা প্ৰতিনিধি হয়তো মোকে চিলেকশ্যন কৰিছে গোটেই অসমৰ কাৰণে যাম আকৌ কন্ধ সমাজৰ বৰ্তমান লগতো জড়িত হৈ আছোঁ এতিয়া কেন্দ্ৰীয় সমিতিৰ দায়িত্ব দিছে সম্পাদকৰ নিচিনা দায়িত্ব এটা গুৰুৰ দায়িত্ব পাইছোঁ তাৰ পৰাও সেই মানুহখিনিক সেৱা কৰিবলৈ যত্ন কৰি আছোঁ সেৱা কৰি আছোঁ আৰু বাৰ তেনেকুৱাই আৰু চবেই আছে ধন্যবাদ দাদা ত' দাদা যিহেতু সমাজৰ প্ৰতি কাম কৰিব ওলালে আমিতো বহুত অসুবিধা মানে সন্মুখীন হ'বলগীয়া হয় ত' এনেই তেনেকুৱা আপোনাৰ ঘৰৰ ফালেদি কিবা অসুবিধা তেনেকুৱা কিবা পাইছে নেকি মই ঘৰৰ ফালৰ পৰা ক'ব গ'লে এটা কথা মোৰ কিজানি পূৰ্বজন্মৰ এটা মানে কিবা ভাল ফল আছিলে কিজানি পূৰ্বজন্মত মোৰ মই কিজানি কিবা ভাল ফল বা কিবা এটা কিজানি মানে দেৱ দেৱতা বংশ শংশত জন্ম হৈছিলোঁ নিচিনা লাগে কাৰণ এটা কৈছোঁ মই যিটো মা পাইছোঁ মোৰ মা মোৰ দেউতা নাইণ্টি ফাইভতে মৰিল আজি প্ৰায় সাতাইছ বছৰ হ'ল সাতাইছ বছৰ হোৱাৰ পিছতো মোৰ মায়ে কিন্তু কোনোদিন মোক কাম কৰিবলৈ নিকালে বা তেনেকুৱা ধৰণৰ একো মানে কৰিবলৈ নক'লে মাত্ৰ কৈছে মই ঘৰৰ যিহেতু এটা ল'ৰা আৰু ঘৰত মানে এনেকুৱা দিছে যে ই সমাজৰহে ল'ৰা মানে মই গোটেই গাঁৱৰ ল'ৰা গাঁৱৰ মানুহে কয় যে ই গাঁৱৰ ল'ৰা হয় সমাজৰ মানুহে কয় যে সমাজৰ ল'ৰা হয় মানে মায়ে মানে মোক আৰু হাজাৰটা মাৰ লগত মোক চিনাকি কৰাই দিলে আৰু মই সেই হাজাৰটা মাৰ কাৰণেহে চিন্তা কৰি আছোঁ বৰ্তমান আৰু সেইকাৰণে মোৰ ঘৰৰ পৰা মোৰ মায়ে বিশেষকৈ মোৰ মায়ে খুব সমৰ্থন কৰে মোৰ ভাই ভনীয়ে মোৰ ভনীসকলে সমৰ্থন কৰে আৰু মোৰ যি অৰ্ধাংগিনী আজিলৈকে আজি সাত বছৰৰ বেছি হ'ল তেখেতে কোনো বাধা দিয়া নাই এতিয়ালৈকে কৰি গৈ আছো ত' আমি আমাৰ চাহ শ্ৰমিকৰ যি সুবিধা অসুবিধা লয় মই মোৰ পাৰ্চনেল মানে মই কৈছো নোৱাৰোঁ ত' চাহ শ্ৰমিকৰ এনেই বহুত অসুবিধা আছে ত' সেইটো লৈ আপুনি মানে কি মন্তব্য দিম বহুত অসুবিধা আছে নহয় বহুত অসুবিধা কৰি ৰখা হৈছে চাহ অসুবিধা আছে নহয় অসুবিধা করে কারণ এটা কথা কিন্তু আমাক চাহ অসুবিধা অসুবিধা প্রথম অসুবিধা হল আমি সময় চাবলাম আমি বেঙ্গুলতে লগা হয়েছে এটিালেক আমি বিঙ্গুল মারিলে মায়ে কাম লগা হয় মোৰ মা চাহ শ্রমিকর মা থাকে সেই মা দাদা ভাই যা বেঙ্গুল শোনার পিছতহে বিশ্বাস করে যে আটটা বাজিছে সাতটা বাজিছে তার বাজিলে মোবাইলত যদি চারিটা বিশু হয়ে গেছে বা ঘড়িতে যদি সারিটা 20 হয়ে গেছে কিন্তু বগানোর কোরা ওলাই না কলম কাটি থাকিলে কলমে কাটি থাকিব সারিটার বিঙ্গুলটো মারিব এই 20 মিনিট পিছত মারিলেও কিন্তু হেতর মতে সারিটা হইছে এই অনুভবটো করিছ হইছে আপনি তার পিছত চাব এই গুদরি বাজারটোর কথা কইছে গুদরি বাজারটোর কথা কি হল আমি ধর্ম পালে আমাক সেইখিনিতে এটা বজার কর ব্যবস্থা করে দিছে আমি যেতে বাহিরত আমি শহরত যাব নো আর টাউনত যাব নো আর মানুহৰ লগত মেলাপ্রীতি কৰিব করব আর এখানে আমাক সেইখিনিতে থৈ দিছে তার পিছত আপোনালকে আৰু এটা শব্দকে ডাঙৰ কথাটো চাব আমার কি হয়েছে। এই বাগিচা টোক যে আপোনালোকে এটা কথা আপোনালোকৰ ইণ্টাৰেষ্টিং খুব ইণ্টাৰেষ্টিং কথা এটা মই কৈছো এই চাহ বাগানৰ যে চাৰিওফালে যে কম্পাউণ্ড বেৰাটো দিয়া হয় নহয় এইটো আচলতে আমাক খোৱাৰত মানে আমি গৰু কেতিয়াবা কাৰোবাৰ বাৰীত সোমালে যে এনেকুৱা কৰবাত গৈ সোমাই দিওঁ যে ঠিক তেওঁ দ্ৰুপ চাহ শ্ৰমিকসকলক মানে বান্ধি তোৱাৰ এটা পলিচি আৰু আপুনি প্ৰত্যেকটা বাগানত যাব চাব এটা ডাঙৰ গেট থাকক এইটো হল মানে মানুখিনি যাতে ওলাই যাব নোৱাৰে মানুহখিনি যাতে বাহিৰত যাব নোৱাৰে বাহিৰা কথা চিন্তা কৰিব নোৱাৰে সেইবিলাক মনোভাৱ লৈয়ে এইটো পৰিকল্পনা করি আজি ব্ৰিটিছ পুলিচৰ পরা আমাৰ মানুখিনিক তাতে থৈ দিছে আমাৰ মানুহখিনিক আপুনি চাব পিস পেলাই থবৰ কারণে চিনেমাৰ ব্যৱস্থা কৰিছে আজিৰ যুগত কোনোবা মানে এনেকুৱা আছে নেকি কৰবাত এই চিনেমাৰ ব্যৱস্থাটো কৰি থৈছে বাগানতে চিনেমা চাব লাগিব

বুদ্ধিজীবী মানে কুট বুদ্ধিজীবী সিহতর দ্বারাহে আর এটা বর্তমান সময় আপনার কী আজি আমি মেট্ৰিকৰ কথা কওঁ হায়ার সেকেন্ডারির কথা কওঁ বা আমার ভিতরে তো আই এস অফিসার ওই আহিছে আজি এক কোটি প্রায় আমার মানুহ আছে প্রায় আমার ডিসি লৈকে হয়েছে এছ ডি সি হয়েছে বি হয়েছে কিন্তু তুলনামূলকভাবে যিমান হব লাগে হওয়া নাই আমি উন্নতির পথত আমি আৰম্ভ করছো আর চাহ শ্রমিকর সন্তান নিজৰ হে মানে কোনো কোন আশীর্বাদমূলক কিন্তু আমার লালীক ডক্টর বনাব নাই ছাত্রজনের নিজৰ ইচ্ছা আর সমাজৰ নিজের ইচ্ছার কারণে হে বনিছে এটা সরকারিভাবে কোনোবাই যদি কয় যে আমি বনাইছো তেহলে ভুল আৰু সেইটোৰ কাৰণে হয়তো আজি ভাবিছোঁ যে আপোনালোকে এইবাৰো হয়তো গম পাব আমি আমাৰ ডিষ্টেঞ্চ আজি অসমত আমি থাৰ্ড পজিশ্যন লৈছোঁ আমি হায়াৰ ছেকেণ্ডেৰী থাৰ্ডছত আমাৰ থাৰ্ড পজিশ্যনত নীলয়কৰ্মীয়ে পাইছে বিগত সময়ত আমাৰ ঢেকীয়ুলিৰ কুণালহৰই ছাইন্সত থাৰ্ড পজিশ্যন পাইছে তাৰ আগত আমাৰ দীপাংকৰ মাহাতো মেট্ৰিকত ছেভেন্থ পজিশ্যন হায়াৰ ছেকেণ্ডেৰী থাৰ্ড পজিশ্যন তেনেকুৱা আমাৰ ছাত্ৰ ছাত্ৰীৰ কিন্তু প্ৰতিভা আছে কিন্তু স্ক'প পোৱা নাই সেইকাৰণে আমি ভাবিছোঁ যদি স্ক'পটো পোৱা যায় আৰু চৰকাৰী ভাৱে তেখেতসকলে কৈছে সবকা সাথ সবকা বিকাশ কিন্তু চাহ শ্ৰমিকক মানে লগত লোৱা নাই সবকা বিকাশত যে সেই সবকাত মানে চাহ শ্ৰমিকৰ সমস্যাটো কিন্তু লগত নাই আৰু যদি সেইসকলে যদি ইচ্ছা কৰে আজিৰ চৰকাৰে বা কংগ্ৰেছে যেনেকুৱা ঠগিছে আজিৰ চৰকাৰে যদি নঠগে আগন্তক দিনত যদি লগত ৰাখে বহুত বহুত ধন্যবাদ ত' আজি আমাৰ আছান লাইভ ষ্টুডিঅ' চেনেললৈ দাদাক আমাৰ ফালেদি আৰু এবাৰ মই দাদাক ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু আমাৰ ইমান বহুমূলীয়াক সময় দিছে ত' আমাৰ আমাৰ জেহাদীসকলক মই ইমান কৈছোঁ আৰু আমাৰ আপোনালোকৰ যিসকল যি মেছে মানে মেছেজ আছে আপোনালোকে যদি আমাৰ ওচৰত কিবা ক'বলগীয়া থাকিলে আপোনালোকে আমাৰ স্ক্ৰীমত নম্বৰ থাকিব আপোনালোকে স্ক্ৰীমত বা আপোনাৰ ভিডিঅ'ৰ ভিডিঅ'ৰ কমেণ্টত আপোনালোকে মেছেজ কৰিব জনাব আমাক কি কি লৈ আপোনালোকে যি প্ৰশ্ন দিব আমি সেই প্ৰশ্ন লৈ আৰু আৰু এদিন লৈ আৰু এটা টপিকত লৈ আমি বহিম আৰু সেই প্ৰশ্নৰ উত্তৰটো আমি সেই ভিডিঅ'ত আমি দিবলৈ চেষ্টা কৰিম তো শেষত আমি দাদাক মই আমাৰসকললৈ কিবা মাতিব এটা কথা ভূপেন এজন সংস্কৰণ নিভাজ ল'ৰা আৰু ধুনীয়াকৈ আচাম লাইভ চ্যানেল যদি স্টুডিওল চ্যানেল এটা খেলিছে আশা করছি আপনাদেরবাসী রাইজে আঁকালি লোক আর আঁকালি লওয়ার ইয়াত এটা কথা আশা করি যে এই আৰু যোগদাসী নিভাৰ সত্য নির্ভীকভাবে তথ্যসকের বস্তুখিন সমস্যাই হোক সমাধানই হোক বা ভাল যে বস্তু আছে সেই ওলাব আৰু ইয়াক দিবলৈ চেষ্টা কৰিব আপোনালোকেও আকোৱালি ল'ব মৰম দিব চেনেলটোক মৰম কৰিব আগন্তুক দিনত ভাল ভাল তেখেতসকলে আনিব বুলি আমাক কথা দিছে আৰু ব্যক্তিগতভাৱে কৰ্মকৰ্তাসকলক মোৰ ফালৰ পৰা ধন্যবাদ জনাইছোঁ আৰু মোকে প্ৰথম বাছি লোৱাৰ বাবে ধন্যবাদ জনাইছে আৰু চেনেলটোক দীৰ্ঘায় কামনা কৰিব তো ধন্যবাদ থাকিল ত' আমাৰ সকলোকে আৰু আমাৰ যিহেতু আমাৰ ইমান বহুমূল্য সময় দিছে ত' বিশেষ আৰু না একো নাই ত' আমি আৰু পোনপটীয়া আহিম অহা সপ্তাহত আপোনালোকৰ আৰু এজন বিশিষ্ট আমাৰ সমাজসভাৰ লগত জড়িত যিসকল আমাৰ ব্যক্তি আজি সমাজলৈ জড়িত বিভিন্ন ধৰণৰ আজি সিহঁতক মানে আমি হয়তো চিনাকি কোনো নাজানে ত' আমি আমাৰ চেনেল থ্ৰোতে আমি কেনেকুৱা সিহঁতৰ চিনাকিটো তেখেতসকলক চিনাকিটো আমি ওলাই ল'ব দিব পাৰোঁ তো সেইটো লৈ আমি নেক্সট অহা সপ্তাহলৈ আমি এটা ভিডিঅ' লৈ আহিম তো ইমানতে কৈ তো সকলোকে আৰু এবাৰ নমস্কাৰ